Welcome back to my tip channel loi apunalo khomu ahom bakile mu antarik sada gapon korisu aro logote so guys aji eta notun video postut korisu video to hol aji jackfruit hoy aro ahomiyat hoy kothal aro kothal to aro pottekor ghorote thake aro pure hoy aro etu aji moi kesa moi sobji banaisu আৰু কেনেকুৱা হয় খেখত আপোনালোকক জনামছোন কি কি দিব লাগিব ইয়াতে তাৰছত কঠালখিনি আপোনালোকে পিস পিস কৰিব আৰু পিস কৰা পিছত আপোনালোকে এনেদৰে কুকাৰত ঢালিব ঢলা পিছত আপোনাৰ তিনটা চাইডমান আপোনালোকে সিটি মাৰিব দিব দিয়াৰ পিছত মাংস যেনেদৰে বনাই তেনেদৰে আপোনালোকে মছলা প্ৰয়োগ কৰিব আৰু আপোনালোকে মই কেনেদৰে বনাইছো আৰু ভিডিওটো আপোনালোকে চাই যাব আপোনালোকে তেতিয়া ঘৰতে বনাব পাৰিব আৰু বহুত খোৱাদ হয় মাংস নহলেও হ'ব এই বস্তুটো এনেকুৱা টেস্টি মূলক হয় বহুত ভাল পায় আৰু এই বস্তুটো মই আপোনালোকক দেখাইছো মোৰ অতি পিয়ৰ হয় মই বহুত ভাল পাও সো শেষত আপোনালোকে চাই থাকিব আপোনালোকক মই জনাই যাম পিয়াজখন কুটি ল'ব এতিয়া মই গ্ৰেণ্ডাৰত মাৰি দিম তাৰপিছত আপোনালোকে আদা আৰু নহৰু ব্যৱহাৰ ঢালিব তাতে আৰু এনেদৰে মই আপোনালোকক দেখাই গৈছোঁ প্ৰত্যেকটো আপোনালোকে চাই যাব আৰু লাষ্ট মুহূৰ্তত আপোনাক কি হয় মই দেখাই যাম আৰু আপোনালোকে এনেদৰে ঘৰতে বনাই খাব বহুত সোৱাদ পাব আপোনাক এ মই কেৰাহী গৰম হৈ আছে মই তেলখন ঢালি লৈছোঁ আপোনালোকে তেলখন গৰম হ'ব দিব আৰু এয়া জিৰা কেইটামান ঢালি দিব তাৰপিছত এয়া ইলাচি দিব তেজপাত দিব তেজপাত দি দিব যিহেতু একদম কেমেৰা হেৰিটো মানে একেবাৰে ধোৱা কৰি পেলাই তাৰ বাবে অকণমান হেৰি কৰি দেখাবলগীয়া হ'ল এনেদৰে আপোনালোকে ইলাচি ঢালিব তেজপাত ঢালিব জিৰা ঢালিব তাৰপিছত এই আপোনালোকে এনেদৰে এই বিলাহীখন ইয়াতে মজি ল'ব মজাই ল'ব একেবাৰে বিলাহীখন নাইকিয়া কৰি পেলাব এই নিমখ ঢালি দিছোঁ পৰিমাণে আপোনালোকৰ নিজৰ নিজৰ হেৰি ঢালি ল'ব গেছটো আপোনালোকে লো ফ্লেমত কৰি ল'ব গেছটো লো ফ্লেমত কৰি ল'ব আপোনালোকে জলকীয়া পাউডাৰ দিছোঁ জিৰা পাউডাৰ দিছোঁ এনেদৰে আপোনালোকে কঁঠালৰ চব্জি বনাব চবে মোক প্ৰশ্ন কৰে মই নাজানো কেনেদৰে বনায় চ' নজনাখিনিৰ কাৰণে মই এটা বাৰ্তা দিছোঁ আপোনালোকে ঘৰতে এনেদৰে বনাই খাব কিছুমানে ভাবে অনাথক নাখাওঁ দেই সেইবিলাক মছলা কিবা কিনি এইবিলাক বহুত খৰচা হয় সেইটো নাভাবিব আপোনালোকে মহিলাখিনিৰ বাবে এটা জৰুৰী হেৰি এয়া মই পিঁয়াজ ঢালি লৈছোঁ এনেদৰে আপোনালোকে সম্পূৰ্ণ বস্তুখিনি ভুনি ল'ব মই যেনেদৰে দিলোঁ তেনেদৰে আপোনালোকে দিব আৰু অলপ মেহনত কৰি বনাই খালে আপোনালোকে বহুত মনটো ফূৰ্তি লাগিব ভাল লাগিব আৰু আৰু নজনাখিনিও মোৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকে বনাবৰ কাৰণে ট্ৰাই কৰিব এই মছলাখিনি মোৰ তেলে অলপমান বিৰিঙিব লাগিব আপোনালোকে এতিয়া তেলখিনি মোৰ সম্পূৰ্ণ মছলাখিনি ভুনা হৈ গ'লগৈ এনেদৰে মাংস তেনেকৈ নবনায় নেকি মই ইমান সুন্দৰভাৱে বনাইছোঁ
আপোনালোকে নিজে লক্ষ্য কৰিব আৰু মোৰ নিচিনা এই ভিডিঅ'টো মই মহিলাখিনিৰ বাবে মই এইটো এটা বাৰ্তা দিছোঁ আপোনালোকে এনেদৰে তৈয়াৰী কৰিব আৰু এই জেকফ্ৰুট কঁঠালটো কঁঠালৰ চব্জিটো বহুত মানে টেষ্টি হয় বনাব জানিলে এতিয়া মই বৰ্তমান মোৰ এইখন হৈ গ'লগৈ আপোনাৰ মই ইয়াতে কঁঠালৰ হেৰিখিনি ঢালিছোঁ অসমীয়াত আমি কঁঠালৰ মুচি বুলি কওঁ যিখিনি আমাৰ অসমীয়া মহিলাখিনিৰ বাবে মই এটা জৰুৰী হেৰি দিছোঁ চ' গাইজ এতিয়া মই বৰ্তমান এনেকৈ লৈ আছোঁ ভুনি আছোঁ আৰু বহুত মানুহে নাজানে বনাবৰ কাৰণে প্ৰশ্ন সোধে মোক যে কেনেদৰে বনায় মই নাজানো মোক বেলেগে বনাই দিলেহে মই খাওঁ মই তেতিয়া শিকাইছোঁ যে এনেকৈ বনাব সেনেকৈ বনাব আপোনালোকে ঘৰতে ট্ৰাই গাইজ আজি মই এটা নতুন প্লেটফৰ্ম পাইছোঁ এই মোৰ ৰেচিপিটোৰ জৰিয়তে আপোনালোকে সকলোখিনিয়ে আপোনালোকে মোৰ ভিডিঅ'টো ভালদৰে চাব আৰু মই কেনেদৰে কঁঠালৰ মুচিখিনি মই বনালোঁ ময়ো আগত নাজানিছিলোঁ তাৰপিছত মই যিহেতু 16-20 বছৰ বাহিৰত আছিলোঁ তাৰ কাৰণে মই তাতেই মই এইখিনি বনাব শিকিলোঁ আৰু চ' মোৰ কাৰণে বহুত পিয়ৰ হয় আৰু আপোনাৰ একো নালাগে ইয়াৰ লগত আপুনি যদি পুৰি বনাই লয় আপোনাৰ এনেকুৱা ধুনীয়া সোৱাদ আপোনাৰ আহিব চ' অলপ মই পানী ঢালি দিছোঁ সোৱাদ পৰিমাণে পানী ঢালিছোঁ পানী অকণমান যিহেতু মোৰ লাগিব যিখিনিয়ে বনাই খায় তেওঁলোকৰ কাৰণেতো ভালেই বাৰু আৰু যিখিনিয়ে বনোৱা নাই এই মোৰ ভিডিঅ'টো মাধ্যমে আপোনালোকে চাব পাৰে আৰু কেনেদৰে মই এইটো প্ৰস্তুত কৰিলোঁ আৰু এতিয়া অলপ সময় লাগিব আৰু সম্পূৰ্ণ হোৱা নাই 10-15 মিনিটমান লাগিব তাৰপিছত মই নমাই দিম ঠাণ্ডা হ'ব দিম তাৰপিছত আৰু মই গ্ৰহণ কৰিম আৰু চ' গাইজ মই কেনেকুৱা খাই সোৱাদ লাগিলে আপোনালোকক ক'ম আৰু কেনেকুৱা পালে মোক জনাব শেষলৈ চাব আৰু চাবলৈ নাপাহৰিব আৰু যিখিনিয়ে মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিছে তেওঁলোকলৈ মই অশেষ ধন্যবাদ আৰু শেষত মোৰ চব্জিটো বৰ্তমান অকণমান প্ৰয়োজন আছে হ'ব কাৰণে দিম মই তাৰপিছত আপোনালোকে চাব চ' গাইজ ফাইনেলি মোৰ কঁঠালৰ মুচি তৰকাৰী চব্জিটো হৈ গ'লগৈ আৰু ইমান ধুনীয়া কালাৰফুল হৈছে আপোনালোকে নিজে লক্ষ্য কৰক আৰু মানে আপোনালোকে অলপ যদি মেহনত কৰি খায় চাওক কিমান ধুনীয়া সুন্দৰ মানে এটা হৈছে আৰু আৰু মানে কি ক'ম আৰু এনেদৰে আপোনালোকে বনাই খাব ঘৰতে আৰু মোৰ এই ভিডিঅ'টো মাধ্যমেৰে আপোনালোকে সকলোখিনি চাই ল'ব মই কেনেদৰে বনাইছোঁ আৰু আপোনাক কি লাগিব আৰু একো নালাগে আৰু চব্জি বনাইছোঁ মই এইখিনি চিকেন হয় যোনে যি ভাল পায় সেইটোকে খাব এইটো চিকেনতকৈ মানে বেছি গুণে ভাল হৈছে কঁঠালৰ মুচিখিনি আৰু মানে আপোনাৰ কি ক'ম আৰু এতিয়া মই খাম বাৰু টেষ্টি কৰি পেলাই একদম মানে এনেকুৱা ধুনীয়া হৈছে কঁঠালৰ মুচি খোৱাখিনিয়েতো বিশেষকৈ জানিবই আৰু যিখিনিয়ে আপোনালোকে বনোৱা নাই আৰু মোৰ ভিডিঅ'টো মাধ্যমে আপোনালোকে প্লিজ আপোনালোকে চাই ল'ব আৰু গোটেই অসমবাসীলৈ মই এটা বাৰ্তা দিছোঁ এইখিনি মই দেখাই পেলাই আপোনাক এই মোৰ ৰেচিপি ব্লগটোৰ জৰিয়তে আপোনালোকক দেখাব পাই মই বহুত আনন্দিত হৈছোঁ আৰু চ' আপোনালোকে এনেদৰে মোক মৰম দি যাব মই প্ৰত্যেকটো ভিডিঅ' প্ৰত্যেকটো হেৰি আপোনালোকক দেখাই যাম চ' আপোনালোকে মোক বহুত ছাপোৰ্ট কৰক আৰু মোক সহায় কৰক আৰু মই প্ৰত্যেকটো আপোনালোকক দেখাই যাবৰ কাৰণে মই বাধ্যতা আৰু আপোনালোকক মই যিমান পাৰোঁ আপোনালোকক শ্বেয়াৰ কৰিম মই থেংক ইউ